বাজেটে দুহেজাৰ চৌব্বিছ বিত্তমন্ত্ৰী অজন্তা নেওগৰ বাজেটৰ এইটো জেদ আমি আপোনাক জনাই আছো জনমূৰী আয় বিগত সাত বছৰত দুগুণতকৈ অধিক হৈছে দুহেজাৰ ষোল্ল সোতৰ বৰ্ষত জনমুৰি আয় আছিল ছয়ষষ্ঠি হাজাৰ তিনিশ ত্ৰিছ টকা দুহেজাৰ বাইছ তেইছ বৰ্ষত জনমুৰি আয় এক লাখ বিশ হাজাৰ তিনিশ ছয়ত্ৰিছ টকা হৈছে আৰু দুহেজাৰ তেইছ চৌব্বিছ বৰ্ষত জনমুৰি আয় এক দশমিক তিনি পাঁচ লাখ টকা হ'ব বুলি ঘোষণা বিত্তমন্ত্ৰীৰ ৰাজ্যখনে ইয়াৰ জনমুৰি আয়ৰ ক্ষেত্ৰত দ্ৰুততাৰে বিকাশ লাভ কৰি আহিছে আৰু ই দুই হেজাৰ তেইছ চৌবিশ বৰ্ষত বিগত সাত বছৰৰ ভিতৰত প্ৰায় দুগুণতকৈও অধিক হৈছে ৰাজ্যখনৰ জনমূৰি আয় চলিত মূল্যত দুহেজাৰ ষোল্ল সোতৰ বৰ্ষৰ ছয়ষষ্ঠি হাজাৰ তিনিশ ত্ৰিশ টকাৰ তুলনাত দুই হাজাৰ বাইছ তেইছ বিত্তীয় বৰ্ষত এক লাখ বিশ হাজাৰ তিনিশ ছয়ত্ৰিশ টকা হৈছে আৰু দুহেজাৰ তেইছ চৌবিছ বৰ্ষত ৰাজ্যখনৰ জনমুৰি আয় পঁয়ত্ৰিছ হাজাৰ হ'ব বুলি অনুমান কৰা হৈছে আৰু বিশেষকৈ মুখ্যমন্ত্ৰীৰ নিযুত মইনা আঁচনি প্ৰৱৰ্তন কৰাৰ কথা ঘোষণা কৰা হৈছে য'ত নেকি দহ লাখ ছাত্ৰীক সাঙুৰি লোৱা হ'ব দহ লাখ ছাত্ৰীক দিয়া হ'ব নামভৰ্তিৰ অনুদান স্নাতকোত্তৰ পৰ্যায়লৈ আগবঢ়োৱা হ'ব এই অনুদান চৰকাৰী শিক্ষানুষ্ঠানত পঢ়া ছাত্ৰীয়ে লাভ কৰিব এই সুবিধা বিয়া হলে অন্তৰ্ভুক্ত নহ'ব এই আঁচনিত একাদশ শ্ৰেণীত নামভৰ্তি কৰা ছাত্ৰীয়ে পাব দহ হাজাৰ টকা স্নাতকত নামভৰ্তি কৰা ছাত্ৰীয়ে লাভ কৰিব বাৰ হাজাৰ পাঁচশ টকা আৰু স্নাতকোত্তৰত নামভৰ্তি কৰা ছাত্ৰীয়ে লাভ কৰিব পোন্ধৰ হাজাৰকৈ টকা মুখ্যমন্ত্ৰীৰ নিযুক্ত মইনা আঁচনিৰ বাবে দুশ চল্লিছ কোটি টকা ধাৰ্য কৰা হৈছে একাদশ শ্ৰেণীত নামভৰ্তি কৰা ছাত্ৰীয়ে লাভ কৰিব দহ হাজাৰ টকা নিযুত মইনা নামভৰ্তিৰ ক্ষেত্ৰত উদগনি হিচাপে বিত্তীয় অনুদান আগবঢ়োৱা হ'ব যাতে তেওঁলোকে উচ্চতৰ মাধ্যমিক স্নাতক আৰু স্নাতকোত্তৰ পৰ্যায়লৈ অধ্যয়ন অব্যাহত ৰাখিব পাৰে এই পদক্ষেপে বাল্য বিবাহ ৰোধ কৰাৰ ক্ষেত্ৰত চৰকাৰে গ্ৰহণ কৰা অভিযানক সবল কৰি তুলিব শাস্তিমূলক আৰু নিয়ন্ত্ৰণমূলক ব্যৱস্থা গ্ৰহণ কৰাৰ উপৰি এগৰাকী কন্যাই কেতিয়া বিবাহ বহিব সেইটো সিদ্ধান্ত ল'বলৈ তেওঁক আমি সক্ষম কৰি তুলিব লাগিব যিকোনো চৰকাৰী মহাবিদ্যালয় শিক্ষানুষ্ঠানত অধ্যয়ন কৰি থকা ছাত্ৰীসকলে এই সুবিধা লাভৰ পৰা লাভৰ বাবে যোগ্য বিবেচিত হ'ব আৰু দ্বিতীয়তে বিবাহপাশত আৱদ্ধ হোৱা ছোৱালী এই সুবিধাৰ বাবে যোগ্য বিবেচিত নহ'ব একাদশ শ্ৰেণীত নামভৰ্তি কৰা প্ৰতিগৰাকী ছাত্ৰীলৈ দহ হাজাৰ টকা নামভৰ্তিৰ উদগনিমূলক ধন হিচাপে প্ৰদান কৰা হ'ব একেদৰে স্নাতক পাঠ্যক্ৰমৰ প্ৰথম বৰ্ষত নামভৰ্তি কৰা ছাত্ৰীসকললৈ গাইপতি বাৰ হাজাৰ পাঁচশ টকাকৈ প্ৰদান কৰা হ'ব স্নাতকোত্তৰ পাঠ্যক্ৰমৰ প্ৰথম বৰ্ষত নামভৰ্তি কৰা প্ৰতিগৰাকী ছাত্ৰীয়ে পোন্ধৰ হাজাৰ টকা নামভৰ্তিৰ উদগনিমূলক ধন হিচাপে লাভ কৰিব নিয়ম অনুসৰি বিনামূলীয়া নামভৰ্তি স্কুটি প্ৰদান ইত্যাদি লেখীয়া বৰ্তমানে প্ৰদান কৰি থকা সুবিধাসমূহৰ ওপৰঞ্চি হিচাপে এই সুবিধা প্ৰদান কৰা হ'ব মই বাজেটত এই আঁচনিৰ বাবে দুশ চল্লিছ কোটি টকা ধাৰ্য কৰাৰ প্ৰস্তাৱ দিছো আৰু মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিৰ কথা ঘোষণা কৰিলে বিত্তমন্ত্ৰীগৰাকী আৰু সমান্তৰালকৈ মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা অভিযান আৰম্ভ কৰাৰ কথা উল্লেখ কৰা হৈছে ছেল্ফ হেল্প গ্ৰুপৰ ঊনচল্লিছ দশমিক ছয় সাত লাখ মহিলাক দহ হাজাৰ টকাকৈ পৰৱৰ্তী পৰ্যায়ত পঁচিছ হাজাৰ টকাকৈ লাভ কৰিব বেংক ঋণ এই ধন ঘূৰালে লাভ কৰিব এক দশমিক দুই পাঁচ লাখ টকাকৈ ইয়াৰে সাতচল্লিশ হাজাৰ পাঁচশ টকাকৈ লাভ ৰাজ সাহায্য লাভ কৰিব নগৰতো মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা অভিযান হ'ব চেল্ফ হেল্প গ্ৰুপৰ দুই দশমিক পাঁচ লাখ সদস্যক সামৰিব এই আঁচনিয়ে মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা অভিযান হৈছে এক অভিলাষী অভিযান যাৰ লক্ষ্য হৈছে আমাৰ মহিলাসকলক উদ্যোগী হিচাপে গঢ়ি তোলা এই অভিযানৰ দুটাৰ উদ্দেশ্য হৈছে অমৃত কালত আমাৰ মহিলা উদ্যোগীসকলৰ আয় বৃদ্ধি কৰা আৰু তেওঁলোকক ব্যৱসায়িকভাৱে সফল কৰা সমগ্ৰ ৰাজ্যখনতে কেতবোৰ চৰ্ত সাপেক্ষে আমি গ্ৰামাঞ্চলৰ আত্মসহায়ক গোটসমূহৰ প্ৰায় ঊনচল্লিশ লাখ সাতষষ্ঠি হাজাৰ সাতশ তিয়াল্লিছ গৰাকী মহিলা সদস্যলৈ গাই প্ৰতি দহ হাজাৰ টকাকৈ উদ্যমিতা পুঁজি পুঁজি আমি প্ৰদান কৰিম তেওঁলোকে এই সুবিধা লাভ কৰাৰ পিছত আমি এনে প্ৰতিগৰাকী হিতাধিকাৰীৰ বাবে ন্যূনতম পঁচিছ হাজাৰ টকাকৈ বেংক ঋণ আগবঢ়াবলৈ প্রতিশ্ৰুতিবদ্ধ তদুপৰি এই ঋণৰ ধন তেওঁলোকে সদ্ব্যৱহাৰ কৰি সময়মতে পৰিশোধ কৰিলে এনে প্ৰতিগৰাকী হিতাধিকাৰীলৈ বাৰ হাজাৰ পাঁচশ টকাৰ মূলধনী সাহায্য প্ৰদান কৰা হ'ব এইদৰে প্রতিগৰাকী হিতাধিকাৰীয়ে অনুদান ৰাজ সাহায্য আৰু ঋণ হিচাপে ন্যূনতম সাতচল্লিছ হাজাৰ পাঁচশ টকা লাভ কৰিব আম্মসহায়ক গোটৰ সদস্যসকললৈ আবেদন প্ৰতৰণৰ কাম ইতিমধ্যে মই এই কথা জনাবলৈ পাই সুখী হৈছো যে আমি নগৰ অঞ্চলতো মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা ৰূজান নগৰীয়া নামেৰে এই আঁচনিখন ৰূপায়ণ কৰিব বিচাৰিছো আৰু এই আঁচনিখনে আম্মসহায়ক গোটৰ প্ৰায় দুই লাখ পঞ্চাছ হাজাৰ সদস্যক সামৰি ল'ব মই এই আঁচনিৰ সফল ৰূপায়ণৰ বাবেও পৰ্যাপ্ত পুঁজি আৱণ্টনৰ প্ৰস্তাৱ দিছোঁ চৰকাৰী চাকৰিয়াল নথকা পৰিয়ালত নিযুক্তিৰ চেষ্টা চৰকাৰী চাকৰিয়াল নথকা পৰিয়ালৰ প্ৰাৰ্থীলৈ সকাহ চাকৰি নথকা পৰিয়ালৰ প্ৰাৰ্থীয়ে লাভ কৰিব পাঁচ শতাংশ অতিৰিক্ত নম্বৰ লাভ কৰিব পাঁচ শতাংশ তৃতীয় চতুৰ্থ বৰ্গৰ পদত হ'ব এই প্ৰক্ৰিয়া দুহেজাৰ চৌব্বিছৰ জানুৱাৰীলৈ চৌৰান্নব্বৈ হাজাৰ পাঁচশ ছয়গৰাকীক নিযুক্তি দিয়া হৈছে আৰু পঁয়ত্ৰিছ হাজাৰ নশ দহটা পদৰ বাবে বিজ্ঞাপন প্ৰকাশ পাব নিশ্চিত হৈছে মুঠ এক লাখ ত্ৰিছ হাজাৰ চাৰিশ ষোল্লজনৰ নিযুক্তি সৰ্বাধিক সংখ্যক পৰিয়ালক সামৰি লোৱাৰ এক লাখ প্লাছ নিযুক্তি অধ্যক্ষ মহোদয় আমাৰ যুৱক যুৱতীসকলক এক লাখ চৰকাৰী চাকৰি প্ৰদান কৰিম বুলি আমাৰ চৰকাৰে ঘোষণা কৰিছিল আজি গৌৰৱৰে জনাওঁ যে দুহেজাৰ চৌব্বিছ বৰ্ষৰ জানুৱাৰী মাহলৈ আমি চৌৰান্নবৈ হাজাৰ পাঁচশ ছয়গৰাকী চাকৰি প্ৰত্যাশীক সফলতাৰে নিযুক্তি দিছোঁ ইয়াৰ উপৰিও পঁয়ত্ৰিছ হাজাৰ নশ দহটা পদৰ বাবে ইতিমধ্যে বিজ্ঞাপন প্ৰকাশ কৰা হৈছে আৰু ইয়াৰ জৰিয়তে মুঠ এক লাখ ত্ৰিশ হাজাৰ চাৰিশ ষোল্লটা চৰকাৰী চাকৰিৰ সুবিধা সৃষ্টি কৰা হৈছে আপোনালোক সকলোৱে নিশ্চিত কৰিব যে সম্ভৱপৰ কম সময়ৰ ভিতৰতে প্ৰথমবাৰৰ বাবে এনেকুৱা এক অভিলেখ পৰ্যায়ৰ নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন হৈছে অসম বাজেট দুহেজাৰ চৌবিছৰ প্ৰতিটো খবৰে আপোনালোকক জনাই যাম সময় হৈছে এতিয়াৰ বাতৰিৰ পৰা বিদায় লোৱাৰ ナマスカイ。